ৰাজ্যজুৰি অব্যাহত কা বিৰোধী বিক্ষোভ, তিতাবৰত ঢুলীয়া শিল্পী সন্মিলনৰ প্ৰতিবাদ, ঢোলে তালে অভিনৱ প্ৰতিবাদ শিল্পীসকলৰ, তিতাবৰ ষ্টেচন তিনিআলিত প্ৰতিবাদ সাব্যস্ত কৰে হেমন্ত বিপিয়ে, একেমুখে পৰিৱেশন কৰিলে জাতি মাটিৰ জয়গান। চৰকাৰে এখন কলা আইন অসমত প্ৰৱৰ্তন কৰি গোটেই জাতিটোক ধ্বংস কৰিবলৈ চেষ্টা চলাইছে, বহুদিনৰ অভিসন্ধি দি তেখেতসকলে কামত খটুৱাবলৈ চেষ্টা চলাইছে। আমাৰ জাতি মাটি ভেটি সংস্কৃতি ভাষা সকলো ৰক্ষা কৰিবলৈ আমি সকলোৱে যদি একেলগে মাৰ বান্ধি ওলাই নাহোঁ, বিভিন্ন দল সংগঠন নেতা পালি নেতা সকলো যদি ওলাই নাহোঁ, তেতিয়া যে আমাৰ অসমখনৰ এদিন পৃথিৱীৰ বুকুৰ পৰাই চিন নাইকিয়া হ'ব এইটো নিশ্চিত। গোটেই পৃথিৱীতে যেতিয়া এই কাৰ বিৰুদ্ধে আন্দোলন হৈছে, পৃথিৱীতে প্ৰৱাসী অসমীয়াসকলৰ আন্দোলন কৰিছে, আপোনালোকে ঘৰত নাথাকক, আহক ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ কৰি চৰকাৰক জনাই দিয়ক যে আমি কা কেতিয়াও নামানো, নিজৰ জাতিক মাটিক ভেটিক কেতিয়াও এৰি নিদিওঁ।